প্ৰিয় বন্ধু বান্ধৱীসকল জয়জ্যাতি ইউটিউব চেনেল বাম্পাৰ জি কে অসমীয়া ৱৰ্ল্ডলৈ আপোনাক আধুনিক চেনেলো বল কেতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল শুদ্ধ হ'ল পণ্ডিত জৱাহৰলাল নেহৰু পৰৱৰ্তী প্ৰশ্ন সোণ ৰূপৰ ভিতৰত গধুৰ ধাতু কোনটো শুদ্ধ হল সোণ পৰৱৰ্তী প্ৰশ্ন ৰোমিঅ' আৰু জুলিয়েট কোনে লিখিছিল শুদ্ধ ঔতহল উইলিয়াম চেক্সপিয়াৰে পৰৱৰ্তী প্ৰশ্ন আৰৱলী পৰ্বতৰ সৰ্বোচ্চ শৃংগ কি শুদ্ধ উত্তত্ত হ'ল গুৰু শিখৰ আৰৱলী পৰ্বতৰ আটাইতকৈ ওখ বিন্দু গুৰু শিখৰ পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ প্ৰথম ডিজিটেল ৰাজ্য কোনখন শুদ্ধ উত্তত্ত হ'ল কেৰেলা পৰৱৰ্তী প্ৰশ্ন কম্পিউটাৰৰ মাহুছ কোনে আৱিষ্কাৰ কৰিছিল শুদ্ধ তত্ত্ব হ'ল ডগলাছ এংগেলবাৰ্টে ঊনৈছশ তেষষ্ঠি চনত ডগলাছ এংগেলবাৰ্টে কম্পিউটাৰৰ মাউচ আৱিষ্কাৰ কৰিছিল পৰৱৰ্তী প্ৰশ্ন কোনটো ভিটামিনে ঘাঁহ ভাল হোৱাত সহায় কৰে শুদ্ধ উত্ত হ'ল ভিটামিন চি যাক এস্কৰ্বিক এচিড বুলিও কোৱা হয় পৰৱৰ্তী প্ৰশ্ন পৃথিৱীৰ কোনখন দেশত এখনো নদী নাই শুদ্ধ উত্তত হ'ল চৌদি আৰৱত পৰৱৰ্তী প্ৰশ্ন দিল্লীৰ আগত ভাৰতৰ ৰাজধানী ক'ত আছিল শুদ্ধ উত্তত্ত হ'ল কলকাতাত পৰৱৰ্তী প্ৰশ্ন নেপালৰ কোনটো খেল আটাইতকৈ জনপ্ৰিয় শুদ্ধ উত্তত্ত হ'ল নেপালত খেলা আটাইতকৈ জনপ্ৰিয় খেল হৈছে ক্ৰিকেট আৰু তাৰপিছত ফুটবল পৰৱৰ্তী প্ৰশ্ন ব্ৰকেন উইংছৰ কিতাপৰ লেখক কোন শুদ্ধ উত্তত্ত সৰজনী নাইডু পৰৱৰ্তী প্ৰশ্ন কুচিপুডি ভাৰতৰ কোনখন ৰাজ্যৰ নৃত্য শুদ্ধ উত্তত্ত হ'ল অন্ধ্ৰপ্ৰদেশৰ পৰৱৰ্তী প্ৰশ্ন নেমুত কোনটো এচিড পোৱা যায় শুদ্ধ উত্তৰটো হ'ল ছাইট্ৰিক এচিড পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ শাসন ব্যৱস্থা কি শুদ্ধ উত্তৰটো হ'ল ডেম'ক্ৰেটিক শাসন ব্যৱস্থা পৰৱৰ্তী প্ৰশ্ন শিখ ধৰ্মৰ প্ৰতিষ্ঠাপক বুলি কাক গণ্য কৰা হয় শুদ্ধ উত্তৰটো হ'ল গুৰু নানকক পৰৱৰ্তী প্ৰশ্ন ভাৰতীয় নেপলিয়ান বুলি কোনজনক জনা গৈছিল শুদ্ধ উত্তৰটা হ'ল গুপ্ত সাম্ৰাজ্যৰ শাসক সমুদ্ৰ গুপ্তক ভাৰতৰ নেপেলিয়ান বুলি জনা গৈছিল পৰৱৰ্তী প্ৰশ্ন মানুহৰ শৰীৰত হাড়ৰ কিমান উপাদান পোৱা যায় শুদ্ধ উত্তৰটা হ'ল তিনিটা কম্পেক্ট হাড় স্পঞ্জী হাড় আৰু হাড়ৰ মজ্জা পৰৱৰ্তী প্ৰশ্ন কোনটো প্ৰাণী পানী আৰু স্থল দুয়োটাতে জীয়াই থাকিবলৈ সক্ষম শুদ্ধ উত্ত হ'ল ভেকুলী পানী আৰু স্থল দৈততে থাকিব পাৰে পৰৱৰ্তী প্ৰশ্ন উৰিষ্যা ৰাজ্যৰ চৰকাৰী ভাষা কি শুদ্ধ উত্ত হ'ল উৰিয়া ভাষা পৰৱৰ্তী প্ৰশ্ন হিন্দী ছবি লাগানৰ পৰিচালক কোন শুদ্ধ উত্তত্ত হ'ল আশুতোষ গোৱাৰীকেৰ পৰৱৰ্তী প্ৰশ্ন আগ্ৰাত কোনে নিৰ্মাণ কৰিছিল তাজমহল শুদ্ধ উত্তৰ্ত হ'ল বাছাহ শ্বাহজাহানে পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ লৌহ মানুহ বুলি কণজনক জনা যায় শুদ্ধ উত্ত হ'ল চৰ্দাৰ বল্লভ ভাই পাটেল পৰৱৰ্তী প্ৰশ্ন মুম্বাইৰ পুৰণি নাম কি আছিল শুদ্ধ উত্তত হ'ল বম্বে পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ জাতীয় জলস্প্ৰাণীটোৰ নাম কি শুদ্ধ উত্ত হ'ল নদীৰ ডলফিন পৰৱৰ্তী প্ৰশ্ন কোনটো অংগই আমাৰ তেজ বিশ কৰে শুদ্ধ উত্তৰটো হ'ল বৃক বা কিডনী পৰৱৰ্তী প্ৰশ্ন কোনটো জন্তুক জংঘলৰ ৰজা বুলি কোৱা হয় শুদ্ধ উত্তৰ হ'ল সিংহক পৰৱৰ্তী প্ৰশ্ন গীৰ্জা পিৰামিড কোনখন দেশত অৱস্থিত শুদ্ধ উত্তৰ হ'ল বিশ্বৰত পৰৱৰ্তী প্ৰশ্ন ভাৰতে এতিয়ালৈকে কিমান ক্ৰিকেট বিশ্বকাপ খেলিছে সুদ্য তত হল বারো পরবর্তী প্রশ্ন ভারত আর পাকিস্তানের মাজত কোন রেল চলি থাকে শুদ্ধ তত হল সমঝোতা এক্সপ্রেস পরবর্তী প্রশ্ন ভারতের বর্তমান বিত্তমন্ত্রী কোন শুদ্ধ তত হল নির্মলা সীতারমন পরবর্তী প্রশ্ন হীরার মূল উপাদান কি শুদ্ধ হল হীরা বিশুদ্ধ কার্বন এক কঠিন ৰূপ যাৰ পৰমাণুবোৰ স্পৰ্টিকত সজ্জিত হৈ থাকে প্ৰশ্ন ভাৰতৰ সৌৰশক্তিৰে চলা প্ৰথম বিমান বন্দৰ কোনটো শুদ্ধ উত্তৰ হ'ল কোচিন আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ লিমিটেড কেৰেলা পৰৱৰ্তী প্ৰশ্ন মানচিত্ৰৰ ছবিবোৰত নদীখন কোন ৰঙত দেখুওৱা হয় শুদ্ধ উত্তৰটা হ'ল নীলা ৰঙত পৰৱৰ্তী প্ৰশ্ন সূৰ্যৰ ৰশ্মিত কিমান ৰং থাকে শুদ্ধ তত হ'ল সাতটা ৰং থাকে পৰৱৰ্তী প্ৰশ্ন প্ৰথমগৰাকী ভাৰতীয় মহাকাশী কোন আছিল শুদ্ধ উত্ত হ'ল কল্পনা চাওলা পৰৱৰ্তী প্ৰশ্ন মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় কোন শুদ্ধ উত্ত হ'ল পাঞ্জাৱৰ ৰাকেশ শৰ্মা পৰৱৰ্তী প্ৰশ্ন ভাৰত আৰু পাকিস্তানৰ সীমান্তৰ নাম কি শুদ্ধ উত্ত হ'ল ৰেড ক্লিফ লাইন ঊনৈছশ সাতচল্লিছ চনৰ সোতৰ আগষ্টত ভাৰতক পাকিস্তানৰ পৰা পৃথক কৰা সীমাৰেখা ৰেড ক্লিপ লাইন নামেৰে জনাজাত পৰৱৰ্তী প্ৰশ্ন ভাৰতত জাতীয় পতাকাৰ দৈৰ্ঘ্যৰ লগত প্ৰশ্নৰ অনুপাত কিমান শুদ্ধ তত্ত হ'ল দুই অনুপাত তিনি পৰৱৰ্তী প্ৰশ্ন আমাৰ তাৰকা ৰাজ্যখনৰ নাম কি শুদ্ধ তত্ত হ'ল মিটিঅ' বা হাতীফুটে পৰৱৰ্তী প্ৰশ্ন দিল্লীৰ সিংহাসনত শাসন কৰা প্ৰথমগৰাকী মুছলমান মহিলা কোন আছিল সদ্য উদ হ'ল জেজিয়া চুলতানা পৰৱৰ্তী প্ৰশ্ন আঁঠুৰ গুৰিৰ সঠিক নাম কি সদ্য উদ হ'ল পেটেলা পেটেলা যাক নিকেব বুলিও কোৱা হয় আঁঠুত পোৱা এক সমতল ঘূৰণীয়া ত্ৰিকণীয় সাৰ পৰৱৰ্তী প্ৰশ্ন শৰীৰৰ ক'ত আটাইতকৈ ডাঙৰ সাৰ পোৱা যায় সদ্য উত্তৰটো হ'ল উৰুৰ সাৰ ফেমাৰ বা উৰুৰ সাৰ মানুহৰ শৰীৰৰ আটাইতকৈ ডাঙৰ আৰু গধুৰ হাৰ ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ৰাখিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ তৎক্ষণাত পাব পাৰে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব